মৰাণত অবৈধ চোৰাং মূল্যৱান ভীম কাঠ ভৰ্তি ছয়খন গাড়ী জব্দ কৰিছে খোৱাং আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ বনকৰ্মীয়ে। AS05EC1858, AS01GC9745, AS06AC9468, AS01GC9020, AS23BC3609 আৰু AS01KC9625 নম্বৰৰ ছয়খন গাড়ী মৰাণ কুটুহা তেল ডিপুত ৰখাই থোৱা অৱস্থাত জব্দ কৰিছে। আনুমানিক কাঠৰ মূল্য 50 লাখৰো অধিক বুলি জনাইছে বন বিভাগে। অৰুণাচলৰ পৰা কাঠখিনি গুৱাহাটী অভিমুখে নি আছিল, ট্ৰাককেইখনৰ চালক পলাই যায়। এই আমি ৰাতিপুৱাৰ ইনফৰ্মেশ্যন মতে এটা বিশেষ সূত্ৰে গম পাই পেলাই ছখন গাড়ী আমাৰ, আমি অনুমানমতে গোটেইখিনি খৰি কাঠৰ গাড়ীয়ে হয়, ছখন গাড়ী জব্দ কৰা হৈছে এই কুটুহা এলেকাত। কিমান টকা মূল্য হ'ব এখন গাড়ী? ধৰি লওক ছখন গাড়ী, এখন গাড়ীৰ মিনিমাম আপোনাৰ 6 লাখ টকাকৈ ধৰক কাঠৰ মূল্য। 6 লাখকৈ হ'লে 36 নিয়েৰ এবাউট 40 লাখ। ক'ৰ পৰা ক'লৈ নি আছিলে এইখিনি? আমি অনুমান কৰা মতে এইখিনি অৰুণাচলৰ ফালৰ পৰা আহিছে। অৰুণাচলৰ ফালৰ পৰা আহিছে। এনেই আপোনালোকে সন্দেহ ক'বলৈ নিব পাৰে বুলি আপোনালোকে সন্দেহ কৰিছে? এতিয়া সঠিকভাৱে গম পোৱা নাই ক'লৈ নিবলৈ আনিছিলে, কেনেকৈ কি ক'ত যাব, এতিয়া কি কৰিব আপোনালোকে? এইখিনি আমি আমাৰ জিম্মাত ল'বলৈ বিচাৰিছোঁ, এইখিনি আমি লৈ যাম। আজি 26 তাৰিখে আমাৰ বংবন্দৰ প্ৰাধিকাৰী ডিব্ৰুগড়ৰ আমাৰ নিৰ্দেশমৰ্মে আমি আহিলোঁ। আমি প্ৰটেকশ্যন ৰেঞ্জ ডিব্ৰুগড়, আমাৰ ডিব্ৰুগড় ৰেঞ্জ আৰু খোৱাং ৰেঞ্জ তেওঁলোক আছিলে। তেওঁলোকৰ নিৰ্দেশমতে আমাৰ নিৰ্দিষ্ট আমি ইনফৰ্মেশ্যন পাইছিলোঁ, সেই ইনফৰ্মমতে আমি আহিলোঁ। আমি ইয়াতে 3খন ট্ৰাক পালোঁ আৰু অলপ দূৰতে আৰু 3খন ট্ৰাক পালোঁ, তাতে আমি কাঠ পাইছোঁ। এতিয়া সদ্যহতে আমি এইখন ডিটেইন কৰিছোঁ, ডিটেইন কৰাৰ পিছত আমি এইখিনি এতিয়া আমাৰ অধীনলৈ আনিছোঁ আৰু। সেইখিনি এতিয়ালৈকে আমি গম পোৱা নাই, সেইখিনি আমি অনুসন্ধান চলাম। অনুমান সাধাৰণতে এইখিনি আমিতো এতিয়ালৈকে গম পোৱা নাই, সেইটোৱে আপোনালোকক আমি গোটেই অনুসন্ধান জনোৱাৰ পিছতে কৰাৰ পিছত আপোনালোকে ক'ব পাৰিম। গোটেইখিনি কেইখন ট্ৰাকৰে এতিয়ালৈকে চালক আমি পোৱা নাই, তেওঁলোকক কোনো ট্ৰাকৰ কোনো মানুহ আমি এতিয়ালৈকে পোৱা নাই। গতিকে আমি ট্ৰাককেইখন আমাৰ অধীনলৈ আনিছোঁ আৰু ইয়াৰ যিখিনি অনুসন্ধান আছে আমাৰ কৰিবলগীয়া, অনুসন্ধান কৰাৰ পিছত আপোনালোকক আমি ইয়াৰ যিখিনি ইনফৰ্মেশ্যন দিব পাৰিম।